ছবিগৃহলৈ আহি আছে স্বাবলম্বন মিডিয়া এণ্টাৰটেইনমেণ্টৰ বেনাৰত নিৰ্মাণ হোৱা নতুন অসমীয়া ছবি ৱাইড এংগল। ছবিখনৰ মুক্তিৰ প্ৰাক্ষণত ছবিখনৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি কেইবাজনো জ্যেষ্ঠ সাংবাদিকক সম্বৰ্ধনা জনোৱা হয়। গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত হোৱা অনুষ্ঠানত সম্বৰ্ধনা জনোৱা হয় হাইদৰ হুছেইন, ৰূপম বৰুৱা, তপন দাস, ধনীৰাম কলিতা আৰু ৰাজীৱ ভট্টাচাৰ্যক। ঐতিহাসিক অসম আন্দোলনৰ পটভূমিত এগৰাকী সাহসী ফটো সাংবাদিকৰ সংগ্ৰামৰ কাহিনীৰে নতুন অসমীয়া চিনেমা ৱাইড এংগুলত মুখ্য চৰিত্ৰত অভিনয় কৰিছে তপন দাসে। গুৰুত্বপূৰ্ণ চৰিত্ৰত অভিনয় কৰিছে জুবিন গাৰ্গে। অহা 22 মাৰ্চত অসমৰ বিভিন্ন চিনেমা হলত প্ৰদৰ্শিত হ'ব চিনেমাখন। সম্বৰ্ধনামূল্য হয় আচলতে যিকোনো ভাল কাম হ'লে, জাতিটো সংকটত পৰিছে, এসময়ত কোনোবাই চিনেমা কৰে যদি উদ্দেশ্য ধৰ্মী হয়, জাতিৰ অনুকূলে যিসকলে চিন্তা ভাৱনা কৰে সেইসকলক পাৰিলে আমাৰ সীমাবদ্ধতাৰে আমি উৎসাহিত কৰাৰ মুখ্যমন্ত্ৰী। গতিকে এখেতসকলে আমন্ত্ৰণ কৰিছিলোঁ, মই আহিছিলোঁ। সম্বৰ্ধনাটো আচলতে হেৰি আৰু ছেকেণ্ডেৰী, মই এটা অনুষ্ঠানটো এটা উৎসাহ জনাবৰ কাৰণে মই আহিছিলোঁ। আৰু নগেন শইকীয়া ছাৰ সাম্প্ৰতিক অসমত যিকেইজন প্ৰবীণ মানুহ যিসকলে অসমীয়া জাতিৰ হকে চিন্তা কৰিছে, সাহিত্য সৃষ্টি কৰিছে, বৌদ্ধিক ক্ষেত্ৰখনক উৰ্বৰ কৰিছে, সেইসকলৰ মাজত নগেন শইকীয়া ছাৰ স্বাস্থ্যপাতিৰ ক্ষতি অলপ স্বাস্থ্য বেয়া স্বত্বেও মানুহজনে সক্ৰিয়তাৰে কিবা কিবি কৰি আছে। গতিকে নগেন শইকীয়া ছাৰৰ কাহিনী আধাৰিত এই ছবিখন মই ভাবিছোঁ যে এখন তেওঁলোকে ছবি কৰিছে, আৰু এই ছবিখনে যদি অসমীয়া মানুহে চায় বা অসমবাসী মানুহে চায়, এতিয়াহে আমি এনেকুৱা হ'লোঁ। আগত আচলতে আমি চব ভাৰতবাসী আছিলোঁ, আমি বঙালী ছবি ইমান চাইছিলোঁ। গতিকে এতিয়া অসমীয়া জাতিটোৰ বেজবৰুৱাহঁতে যিটো কৰি থৈ গ'ল, আমাৰ জাতিটোক যিসকলে নিৰ্মাণ কৰি থৈ গ'ল, সেই নিৰ্মাতাসকল ক'ত আছিল আপোনাৰ এতিয়া বেজবৰুৱাৰ জীৱন জীৱিকা কলিকতা নিৰ্ভৰশীল আছিল, চম্পলত কাঠৰ ব্যৱসায় কৰিছিল, বা ভোলা বৰুৱাই আপোনাৰ গোটেই হাওৰাখনেই দান কৰি থৈ গৈছিল, বহুত মাটি দি গৈছিল, আমাৰ অফিচৰ অফিচাৰ টফিচাৰবিলাকে এইবোৰ হেৰি কৰিলে, ৰাখিব নোৱাৰিলে। গতিকে এনেকুৱা ক্ষেত্ৰত আপোনাৰ এতিয়াৰ অসমখন এটা সংকটৰ মাজত চলিছে। আমি সংকট এইকাৰণে কৈছোঁ যে ভৱিষ্যতৰ সময়ে বহু মানুহক যিহেতু চিন্তিত কৰিছে, গতিকে সময় বুলি ধৰি লৈছে। কালি ফলাফল কি হয় বেলেগ কথা, কিন্তু দেখ দেখকে আগন্তুক 20 বছৰমানৰ ভিতৰত অসমত অসমীয়াৰ হাতত মাটি চাটি নাথাকে। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।